আপোনালোকে সকলোৱে গম পাইছে ইতিমধ্যে আমাৰ গণতান্ত্ৰিক ব্যৱস্থা এটা জনসাধাৰণৰ যিটো মৌলিক প্ৰয়োজনীয়তা সেইটো হ'ল স্বাস্থ্যখণ্ড শিক্ষা এনেকুৱাকৈ ধৰি যোগাযোগ ব্যৱস্থা এইবোৰত তেওঁলোকৰ এটা দায়িত্ব আছে কিন্তু এতিয়া দেখিছোঁ যে শেহতীয়াকৈ চৰকাৰী চিকিৎসা ব্যৱস্থাটো অত্যাধিক কৰ বা অত্যধিক মাচুল বৃদ্ধিয়ে মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক প্ৰচণ্ড ৰূপত অন্যায় কৰিছে বিছ শতাংশৰ পৰা আপুনি ক'ব দৰে দুশ শতাংশলৈকে মূল্য বৃদ্ধি হৈছে গতিকে এই যিটো মাচুল বৃদ্ধি মূল্য বৃদ্ধিয়ে সাধাৰণ মানুহক পাব লগা চৰকাৰী চিকিৎসাৰ পৰা বঞ্চিত কৰিব বা তেওঁলোকে চিকিৎসা ল'ব নোৱাৰা এটা পৰিৱেশ হ'ব এই গোটেই কথাটোৰ যোগেদি ৰাজহুৱা খণ্ডৰ চিকিৎসা ব্যৱস্থাটোক ব্যক্তিগত খণ্ডৰ হাতত অৰ্পণ কৰিবৰ কাৰণে চৰকাৰৰ যিটো কুটকৌশল ষড়যন্ত্ৰ তাৰে এটা অংশ হিচাপে ইতিমধ্যে ৰাইজে সকলোৱে উপলব্ধি কৰিছে গতিকে আহ্বান জনাইছোঁ যে স্বাস্থ্য সেৱাৰ দৰে স্বাস্থ্য খণ্ডৰ যিটো মৌলিক যিটো প্ৰয়োজনীয়তা মানুহৰ জীৱনৰ কাৰণে প্ৰয়োজনীয়তা এই স্বাস্থ্য সেৱাত সকলো আচলতে বিনামূলীয়া কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে এইটো জনকল্যাণকামী এখন চৰকাৰৰ গণতান্ত্ৰিক ব্যৱস্থা এটা দায়িত্ব গতিকে এই কথা পাহৰি তেওঁলোকে যাতে ব্যক্তিগতকৰণৰ দিশত যাতে অগ্ৰসৰ নহয় প্ৰাইভেটাইজেচন কৰিবৰ কাৰণে ব্যক্তিগত খণ্ডক উৎসাহিত কৰিবৰ কাৰণে বা জনসাধাৰণক এনেকৈ কৰ কাটল লৈ সাধাৰণ জনতাক যাতে কোনো কাৰণতে তেওঁলোকৰ জীৱনলৈ প্ৰত্যাহ্বান নমাই নানে তাৰ কাৰণে চৰকাৰক আহ্বান জনাইছোঁ তেওঁলোকক আহ্বান জনাইছোঁ প্ৰয়োজন সাপেক্ষে আগতে যিবোৰ ফিজ আছিল তাতকৈ কমাইহে যাতে সাধাৰণ মানুহৰ পৰা ফিজ লয় অন্যথা এনে কৰকাতলত জুৰুলা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিত সাধাৰণ মানুহৰ জীৱন যাত্ৰা কোঁৱা হৈছে তাৰপিছত আকৌ স্বাস্থ্য খণ্ড বা শিক্ষাত যদি আকৌ অত্যাধিক মাচুল যদি জাপি দিয়ে ভাবোঁ সাধাৰণ জনতা তেওঁলোকে জীয়াই থাকিব নোৱাৰিব তেওঁলোকৰ জীৱন জীৱিকা দুৰ্ব্যৱহ হৈ পৰিব গতিকে সেই সিদ্ধান্ত উইড্ৰ কৰিবৰ কাৰণে প্ৰত্যাহাৰ কৰিবৰ কাৰণে চৰকাৰক আমি অসম জাতীয় পৰিষদে আমি দাবী উখাপন কৰিছোঁ